তো গাইজ, আজি আকৌ এটা নতুন চেলেঞ্জ লৈ আহিছো। নমস্কাৰ, মই বিবি। নমস্কাৰ, মই এনকে। তো গাইজ, আজি চেলেঞ্জ হ'ব শুকান ৰুটি, কাবুলী বুটৰ ঘুগনি, কাঁচা পিঁয়াজ আৰু কাঁচা জলা। গোটেইখিনি খাই কৰিব লাগিব, আৰু যাৰ আগতে খোৱা হ'ব সি লাভ কৰিব নগদ 200 টকা। পইচাটোতো ৰাখি থৈ দিলোঁ, যাৰ আগতে খোৱা হ'ব সিয়ে লগে লগ লৈ যাব। তে বৰ বেছি দেৰি কৰি লাভ নাই, চেলেঞ্জটো আৰম্ভ কৰি দিব লাগে। ৰেডি ৰেডি, 1 2 3 ষ্টাৰ্ট। চাফা কৰি দিছোঁ, একদম হাত চেলকি চেলকিছোঁ। তো গাইজ, 200 টকাটো লাভ কৰিলোঁ ময়ে। মোৰ আগত খোৱা হৈ গ'ল অলপ। তো গাইজ, চেলেঞ্জটো কৰি বহুতেই বেছি ভাল লাগিল, লগতে 200 টকাটো লাভ কৰি তাতকৈ বহুত বেছি ভাল লাগিল। যদি আমাৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল তেন্তে এতিয়া লাইক কৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজি লাগিল, বাই বাই।